বায়েকৰ ঘৰলৈ নি কৃষ্ণমণি ডেকাক হত্যা কৰিছিল চিন্তু নাথে। ঘটনাৰ দিনাও যুৱতীগৰাকীক লৈ মঙলদৈৰ পকা বাঙি পাৰাত থকা বায়েকৰ ঘৰলৈ আহিছিল চিন্তু। আহোঁতে দেখিছো বাইকত আহোঁতে দেখিছো সোমবাৰে অহাটো দেখিছে আৰু সোমবাৰে দিনৰ প্ৰায় 3:30 বজাত ঘৰটোৰ পৰা ওলাই যোৱা চিন্তুক দেখা পাইছিল এই লোকজনে। দেখা পাইছিলো আৰু ইয়াতে মাত লগাইছিলো সেনেকুৱা। ঘনে ঘনে পাক সলাইছে মঙলদৈ কাণ্ডই, বাৰে বাৰে সলনি হৈছে কৃষ্ণমণিৰ মাতৃৰ ভাষ্য। এইবাৰ হত্যাকাণ্ডৰে নাম সাঙুৰ খাইছে আন এক যুৱকৰ, চিন্তুমণিৰে আছিল যুৱকৰ সু সম্পৰ্ক। তাতে তাতে তাৰ ৰাকেশ বোলা ল'ৰা এটা থাকে, অঁ বাইদেউকৰ ঘৰৰ কাষতে, সিয়াহে দুটা ভাল বন্ধু। মঙলদৈ কাণ্ডত পকা ভাঙি পাৰা গাঁৱৰ আন এজন যুৱক জড়িত থকাৰ অভিযোগ আনিছে মৃত কৃষ্ণমণিৰ মাতৃয়ে। চিন্তুমণি নাথৰ জ্যেষ্ঠ ভগ্নীৰ শহুৰেকৰ ঘৰৰ ওচৰেৰে এজন যুৱকলৈ অভিযোগৰ আঙুলি টুৱাইছে মৃত কৃষ্ণমণিৰ মাতৃয়ে। চিন্তুমণি আৰু কৃষ্ণমণিৰ সৈতে প্ৰায়ে যুৱকজন বায়েকৰ পৰিত্যক্ত ঘৰলৈ গৈছিল। এইটো পৰিত্যক্ত ঘৰতে নি হত্যা কৰিছিল বৰ আঠিয়া বাৰীৰ কৃষ্ণমণি। আৰক্ষীৰ প্ৰাথমিক তদন্তত পোহৰ লৈ আহিছে এই তথ্য। সন্দেহ হৈছে যে, সন্দেহ নহয় আচলতে, চাৰ্কামষ্টেঞ্চিয়েল এভিডেন্সে কয় যে ল'ৰাজন ইনভল্ভ আছে এই ক্ষেত্ৰত। চিন্তুমণি নাথ আৰু কৃষ্ণমণি ডেকাৰ ফোনৰ ৰেকৰ্ডিং আৰু আন এজন যুৱকৰ ফোনৰ ৰেকৰ্ডিঙৰ ওপৰত ভিত্তি কৰি সকলো তথ্য পোহৰলৈ আনিবলৈ সক্ষম হৈছে। হত্যা কৰা স্থানত মন্দিৰৰ প্ৰসাদৰ লগতে আন আন কিছু আপত্তিজনক সামগ্ৰী উদ্ধাৰ হৈছে। অৱশ্যে এতিয়াও উদ্ধাৰ হোৱা নাই কৃষ্ণমণিৰ মোবাইল আৰু চেণ্ডেল। এতিয়া আমাৰ বাকী আছে কি, অকল ৰিকভাৰ কৰিব মোবাইলটো, যিটো মোবাইলত 4:30 ল'ৰাজনে চিন্তুৱে অন্য ল'ৰাৰ লগত কথা পাতি আছিলে, কিন্তু মোবাইলটো তাৰ পিছৰ পৰা চুইচ অফ হৈ আছে। ইফালে চিন্তুৰ সৈতে কৃষ্ণমণি ঘৰলৈ যোৱাৰ কথা নাজানে বুলি ক'লে বায়েকে। গৈ কেতিয়া চাবি নি এইবিলাক কৰিছে মই নাজানো, মাজে মাজে যাই থাকে, কিন্তু এইবিলাক চাফা কৰিব যাই থাকে। এতিয়া প্ৰশ্ন হয়, ঘনে ঘনে ভাষ্য সলনি হোৱা কৃষ্ণমণিৰ মাতৃৰ এই অভিযোগ কিমান সঁচা? মাতৃয়ে কোৱাৰ দৰে কৃষ্ণমণিৰ হত্যা জড়িত আছে নেকি আন যুৱক? কিন্তু লংলঙীয়া বাটেৰে নিশা মৃতদেহ অকলে লৈ যোৱাটো সম্ভৱ নে? জেৰাৰ আওতাত আহিব নেকি সেই বিশেষ যুৱকজন? মাতৃৰ অভিযোগ প্ৰমাণিত হ'বলৈ উদ্ধাৰ হ'ব লাগিব কৃষ্ণমণিৰ মোবাইল ফোন। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, News18, অসম, নৰ্থ ইষ্ট।